স্বাগতম জানাইছো এনিউজে নিলৈ ষ্টুডিঅত মই ডেইজি আৰু লৈ আহিছো এই মুহূৰ্ততে গুৰুত্বপূৰ্ণ খবৰ দিল্লীৰ উপমুখ্যমন্ত্রী মনোজ সিসোদিয়াৰ বিৰুদ্ধে মানহানিৰ গোচৰ তৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ পত্নী ৰিণিকী ভূঞা শর্মাই দিল্লীৰ উপমুখ্যমন্ত্রী মনোজ সিসোদিয়াৰ পিপি কিট কেলেংকাৰী সন্দৰ্ভত দিল্লীত অনুষ্ঠিত কৰিছিল সংবাদমেল ৰিণিকী ভূঞাৰ বিৰুদ্ধে আৰু এতিয়া সেই কাৰ্যৰ বাবে ৰিণিকী ভূঞা শর্মা এতিয়া মনোজ সিসোদিয়াৰ বিৰুদ্ধে তৰিছে 100 কোটি টকাৰ মানহানি গোচৰ জনা আছো বিশেষ খবৰ দিল্লীৰ উপ মুখ্যমন্ত্রীৰ বিৰুদ্ধে কোটি টকাৰ গোচৰ তৰিলে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ পত্নী আপৰ নেতা মনোজ সিসোদিয়াৰ বিৰুদ্ধে 100 কোটি টকাৰ মানহানিৰ গোচৰ ৰিণিকী ভূঞা শর্মাৰ পিপি কিট কেলেংকাৰীক লৈ মনোজ সিসোদিয়া দিল্লীত অনুষ্ঠিত কৰিছিল সংবাদমেল আৰু তাৰ পিছতে এতিয়া ৰিণিকী ভূঞা শর্মাই মনোজ সিসোদিয়াৰ বিৰুদ্ধে 100 কোটি টকাৰ মানহানি গোচৰ আনিছে মনোজ সিসোদিয়াৰ বিৰুদ্ধে 100 কোটি টকাৰ মানহানিৰ গোচৰ তৰিছে ৰিণিকী ভূঞা শর্মাই আৰু ৰিণিকী ভূঞা শর্মাৰ হৈ অধিবক্তা পদ্মধৰ নাইকে চিভিল আদালতত তৰিছিল গোচৰ অধিবক্তাৰ মন্তব্য অনুসৰি জেচিবি ইণ্ডাষ্ট্ৰিৰ 1485টা পিপি কিট চিএছআৰৰ মতে দান কৰা হৈছিল অসম চৰকাৰক আনহাতে জেচিবি ইণ্ডাষ্ট্ৰিয়ে কোনো বিল দাখিল কৰা নাই ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনক আৰু 4 জুনত ইয়াকে লৈ দিল্লীত আম আদমি পাৰ্টিৰ নেতা তথা দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনোজ সিসোদিয়াই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ পত্নীৰ বিৰুদ্ধে এনএইচএমৰ ঠিকাৰ দ্বাৰা পিপি কিট যোগান ধৰা হৈছিল বুলি প্ৰেছ মিটত কৈছিল আৰু পিপি কিট সন্দৰ্ভত দিয়া প্ৰেছ মিটত অনাহকত চৰকাৰী ঠিকাৰ সৈতে ৰিণিকী ভূঞাৰ নাম সাঙুৰি লোৱা হৈছিল আৰু প্ৰায় 1485টা পিপি কিট ৰিণিকী ভূঞাই দান কৰিছিল কোনো ঠিকা লোৱা নাছিল আৰু তাৰ পিছতে এতিয়া 100 কোটি টকাৰ মানহানি গোচৰ তৰা হৈছে দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনোজ সিসোদিয়াৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ পত্নী ৰিণিকী ভূঞা শর্মাই গোচৰ তৰিছে মনোজ সিসোদিয়াৰ বিৰুদ্ধে দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনোজ সিসোদিয়াৰ বিৰুদ্ধে 100 কোটি টকাৰ মানহানি গোচৰ তৰা হৈছে আৰু আপৰ নেতা মনোজ সিসোদিয়াই ৰিণিকী ভূঞা শর্মাৰ বিৰুদ্ধে পিপি কিট কেলেংকাৰীৰ বিষয়ে সংবাদমেল অনুষ্ঠিত কৰিছিল দিল্লীত আৰু তাৰ পিছতে এতিয়া জাঙুৰ খাই উঠা ৰিণিকী ভূঞা শর্মাই তৰিছে মানহানিৰ গোচৰ 100 কোটি টকাৰ মানহানি গোচৰ কৰা হৈছে দিল্লীৰ উপ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে আপৰ নেতা মনোজ সিসোদিয়াৰ বিৰুদ্ধে 100 কোটি টকাৰ মানহানিৰ গোচৰ তৰা হৈছে পিপি কিট কেলেংকাৰীক লৈ মনোজ সিসোদিয়া দিল্লীত অনুষ্ঠিত কৰিছিল এক সংবাদমেল আৰু ৰিণিকী ভূঞা শর্মাৰ হৈ তাৰ পিছতে অধিবক্তা পদ্মধৰ নাইকে চিভিল আদালতত তৰিছিল এই গোচৰ অধিবক্তাৰ মন্তব্য অনুসৰি জেচিবি ইণ্ডাষ্ট্ৰিৰ 1485টা পিপি কিট চিএছআৰৰ মতে দান কৰা হৈছিল অসম চৰকাৰক আনহাতে জেচিবি ইণ্ডাষ্ট্ৰিয়ে কোনো বিল দাখিল কৰা নাই ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনক আৰু 4 জুনত দিল্লীত আম আদমি পাৰ্টিৰ নেতা তথা দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনোজ সিসোদিয়াই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ পত্নীৰ বিৰুদ্ধে এনএইচএমৰ ঠিকাৰ দ্বাৰা পিপি কিট যোগান ধৰা হৈছিল বুলি প্ৰেছ মিটত কৈছিল আৰু পিপি কিট সন্দৰ্ভত দিয়া প্ৰেছ মিটত অনাহকতে চৰকাৰী ঠিকাৰ সৈতে ৰিণিকী ভূঞাৰ নাম সাঙুৰি লোৱা হৈছিল আৰু তাৰ পিছতে এতিয়া ৰিণিকী ভূঞা শর্মাই মানহানিৰ গোচৰ তৰিছে আম আদমি পাৰ্টিৰ নেতা তথা দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনোজ সিসোদিয়াৰ বিৰুদ্ধে 100 কোটি টকাৰ মানহানি গোচৰ তৰা হৈছে মনোজ সিসোদিয়াৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ পত্নী ৰিণিকী ভূঞা শর্মাই গোচৰ তৰিছে মনোজ সিসোদিয়াৰ বিৰুদ্ধে মানহানিৰ গোচৰ তৰিছে 100 কোটি টকাৰ মানহানিৰ গোচৰ তৰা হৈছে দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনোজ সিসোদিয়াৰ বিৰুদ্ধে আপৰ নেতা মনোজ সিসোদিয়াই পিপি কিট কেলেংকাৰী সন্দৰ্ভত ৰিণিকী ভূঞা শর্মাৰ বিৰুদ্ধে আয়োজন কৰিছিল সংবাদমেলৰ এক সংবাদমেল সম্বোধন কৰিছিল য'ত পিপি কিট কেলেংকাৰী সন্দৰ্ভত ৰিণিকী ভূঞাৰ নাম উত্থাপন কৰা হৈছিল
পিপি কি সন্দৰ্ভত প্ৰেছ মিটত অনাহকত চৰকাৰী ঠিকাৰ হৈতে ৰিনিকি ভুয়া শর্মাৰ নাম হাঙৰি লোৱা হৈছিল আৰু প্ৰায় 1485 টা পিপি কিত ৰিনিকি ভুয়া শর্মাই কোনো ঠিকা লোৱা নাছিল দান কৰিছিল এই কথাক তেও ভুল হিচাপে উপস্থাপন কৰিছিল প্ৰেছ মিটত আৰু তাৰ বাবে এতিয়া 100 কোটি টকাৰ মানহানি গোচৰ তৰা হৈছে দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনোজ সিসোদিয়াৰ বিৰুদ্ধে ৰিনিকি ভুয়া শর্মাৰ হৈ অধিবক্তা পদ্মধৰ নায়কে চিভিল আদালতত তৰিছে গোচৰ আৰু অধিবক্তাৰ মন্তব্য অনুসৰি জেসিবি ইণ্ডাষ্ট্ৰিৰ 1485 টা পিপি কিট সিএছআৰৰ মতে দান কৰা হৈছিল অসম চৰকাৰক আনহাতে জেসিবি ইণ্ডাষ্ট্ৰিয়ে কোনো বিল দাখিল কৰা নাই ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনক আৰু 4 জুনত দিল্লীত আম আদমি পাৰ্টিৰ নেতা তথা দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনোজ সিসোদিয়াই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পত্নীৰ বিৰুদ্ধে এনএইচএমৰ ঠিকাৰ দ্বাৰা পিপি কিট যোগান ধৰা হৈছিল বুলি প্ৰেছ মিটত কৈছিল আৰু তাৰ পিছতেই এতিয়া মানহানিৰ গোচৰ তৰিছে ৰিনিকি ভুয়া শৰ্মাই আপৰ নেতা মনোজ সিসোদিয়া 100 কোটি টকাৰ মানহানিৰ গোচৰ তৰা হৈছে এতিয়া দিল্লীৰ এগৰাকী উপ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ পত্নী ৰিনিকি ভুয়া শর্মাই তৰিছে গোচৰ আপৰ নেতা তথা দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনোজ সিসোদিয়াৰ বিৰুদ্ধে কিয়নো মনোজ সিসোদিয়াই ৰিনিকি ভুয়া শর্মাৰ বিৰুদ্ধে আনিছিল পিপি কিট কেলেংকাৰীৰ কথা পিপি কিট কেলেংকাৰীক লৈ মনোজ সিসোদিয়াই দিল্লীত আয়োজন কৰিছিল এক সংবাদমেল যত ৰিনিকি ভুয়া শর্মাৰ কেলেংকাৰীৰ কথা প্ৰকাশ পাইছিলে সেই কথাক লৈ এতিয়া জাঙুৰ খাই উঠা ৰিনিকি ভুয়া শর্মাই মানহানিৰ গোচৰ তৰিছে মনোজ সিসোদিয়াৰ বিৰুদ্ধে 100 কোটি টকাৰ মানহানিৰ গোচৰ তৰা হৈছে মনোজ সিসোদিয়াৰ বিৰুদ্ধে আৰু ৰিনিকি ভুয়া শর্মাৰ হৈ অধিবক্তা পদ্মধৰ নায়কে চিভিল আদালতত তৰিছে গোচৰ অধিবক্তাৰ মন্তব্য অনুসৰি জেসিবি ইণ্ডাষ্ট্ৰিৰ 1485 টা পিপি কিট সিএছআৰৰ মতে দান কৰা হৈছিল অসম চৰকাৰক আনহাতে জেসিবি ইণ্ডাষ্ট্ৰিয়ে কোনো বিল দাখিল কৰা নাই ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনক 4 জুনত দিল্লীত আম আদমি পাৰ্টিৰ নেতা তথা দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনোজ সিসোদিয়াই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ পত্নীৰ বিৰুদ্ধে এনএইচএমৰ ঠিকাৰ দ্বাৰা পিপি কিট যোগান ধৰা হৈছিল বুলি প্ৰেছ মিটত কৈছিল আৰু পিপি কিট সন্দৰ্ভত দিয়া প্ৰেছ মিটত অনাহকত চৰকাৰী ঠিকাৰ হৈতে ৰিনিকি ভুয়াৰ নাম হাঙৰি লোৱা হৈছিল আৰু এই কাৰ্যত এতিয়া ৰিনিকি ভুয়া শর্মাই তৰিছে মানহানিৰ গোচৰ দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনোজ সিসোদিয়াৰ বিৰুদ্ধে মানহানিৰ গোচৰ তৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ পত্নী ৰিনিকি ভুয়া শর্মাই 100 কোটি টকাৰ মানহানিৰ গোচৰ তৰা হৈছে আপৰ নেতা তথা দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনোজ সিসোদিয়াৰ বিৰুদ্ধে কিয়নো মনোজ সিসোদিয়াই দিল্লীত অনুষ্ঠিত কৰিছিল ৰিনিকি ভুয়া বিৰুদ্ধে এক সংবাদমেল পিপি কিট সন্দৰ্ভত ৰিনিকি ভুয়া শর্মাৰ বিৰুদ্ধে আয়োজন কৰিছিল এক সংবাদমেল আৰু সেই কাৰ্যৰ বাবে এতিয়া মানহানিৰ গোচৰ তৰিছে ৰিনিকি ভুয়া শর্মাই কিয়নো পিপি কিট কেলেংকাৰীত মিছাতেই হাঙুৰি লোৱা হৈছিল ৰিনিকি ভুয়া শর্মাৰ নাম আৰু তাৰ বাবে এতিয়া ৰিনিকি ভুয়া শর্মাই তৰিছে গোচৰ 100 কোটি টকাৰ মানহানিৰ গোচৰ তৰিছে আপৰ নেতা তথা দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনোজ সিসোদিয়াৰ বিৰুদ্ধে মানহানিৰ গোচৰ ৰিনিকি ভুয়া শর্মাৰ হৈ অধিবক্তা পদ্মধৰ নায়কে চিভিল আদালতত তৰিছে গোচৰ আৰু অধিবক্তাৰ মন্তব্য অনুসৰি জেসিবি ইণ্ডাষ্ট্ৰিৰ 1485 টা পিপি কিট সিএছআৰৰ মতে দান কৰা হৈছিল অসম চৰকাৰক আনহাতে জেসিবি ইণ্ডাষ্ট্ৰিয়ে কোনো বিল দাখিল কৰা নাই ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনক 4 জুনত দিল্লীত আম আদমি পাৰ্টিৰ নেতা তথা দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনোজ সিসোদিয়াই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ পত্নীৰ বিৰুদ্ধে এনএইচএমৰ ঠিকাৰ দ্বাৰা পিপি কিট যোগান ধৰা হৈছিল বুলি প্ৰেছ মিটত কৈছিলে আৰু পিপি কিট সন্দৰ্ভত দিয়া প্ৰেছ মিটত
অনাহকতে সরকারি ঠিকার হইতে ঋণিকি ভুঁয়ার নাম হাঙ্গুরি লওয়া হয়েছিল আর সেই কার্যত এটা ক্ষুব্ধ হয়ে ঋণিকি ভুঁয়া শর্মায় মনীষ সিসোদিয়ার বিরুদ্ধে আনিছে মানহানির গোচর ১০০ কোটি টকার মানহানির গোচর তরা হয়েছে আপর নেতা তথা দিল্লির উপ মুখ্যমন্ত্রী মনোজ সিসোদিয়ার বিরুদ্ধে ১০০ কোটি টকার মানহানির গোচর তরিছে ঋণিকি ভুঁয়া শর্মায় দিল্লির এইগারী উপ মুখ্যমন্ত্রীর বিরুদ্ধে মনীষ সিসোদিয়ায় দিল্লীত অনুষ্ঠিত করেছিল পি পি কিট সন্দর্ভত ঋণিকি ভূঁয়ার বিরুদ্ধে এক সংবাদমেল আর তার পিছতে এটা ঋণিকি ভূঁয়া শর্মায় তরিছে মানহানির গোচর আপর নেতা তথা দিল্লির উপ মুখ্যমন্ত্রী মনোজ সিসোদিয়ার বিরুদ্ধে কেনো পি পি কিট কেলেঙ্কারি সন্দর্ভত মনীষ সিসোদিয়ায় মিছাতেই হাঙুরি লৈছিল ঋণিকি ভূঁয়া শর্মার নাম আর এই কার্যর বাবে এটা মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার পত্নী ঋণিকি ভূঁয়া শর্মায় তরিছে ১০০ কোটি টকার মানহানির গোচর আপর নেতা তথা দিল্লির উপ মুখ্যমন্ত্রী মনোজ সিসোদিয়ার বিরুদ্ধে আর এই ঘটনায় এটা কি পর্যায়লৈ গতি করে সেয়া হব পরবর্তী পর্যায়ত লক্ষণীয়।